আজি আমি বিকাশ যাত্রার সামৰণি মাৰিলো 29 ফেব্ৰুৱাৰী তাৰিখে ইয়াক আমি আৰম্ভ কৰিছিলো আজি আমাৰ হোজাই উৰণীয়া সেতু আৰু হোজাই অসমমালাৰ পথ লামডিংৰ সাব ডিভিজনেল হস্পিটাল এই গুটেই বিলাক আমি ৰাইজৰ কাৰণে উৎসৰ্গা কৰিলো আৰু বিকাশ যাত্রাৰো আনুষ্ঠানিক সামৰণি কৰিলে এই গুটেই যাত্রাৰ সময়ছোৱাত আমি অলমোষ্ট 24,000 কোৰ্চ ইমান প্ৰজেক্ট আমি হয় ফাউণ্ডেশ্যন কৰিছো নহলে ইনগ্ৰেট কৰিছো 24,000 কোৰ 23,000 কোৰ আমি ডিষ্ট্ৰিক্ট ওয়াইজ কৰিছো আৰু 1000 কোটি টকা স্কুল কৰিছো 8 কোটি টকা কৈ আমি স্কুল বিলাকত দিছো সো অলমোষ্ট 24,000 কোৰ অল প্লাস হ'ব মাইনাস হ'ব স্যার নিবাচনৰ ওপৰত আপুনি কৈছিলে যে বিজেপিৰ আমি এটা 13টা জিকি সবচে বেছি ভোটত জিকি যোৰহাটত অসমৰ ভিতৰতে আটাইতকৈ বেছি ভোটত আমি যোৰহাটত জিকি কোনটো দি দিম কৰি দিম কি আছে এইবিলাক বিৰোধী পক্ষই বিৰোধী পক্ষৰ লগতে কাজিয়া কৰি থাকিব বিজেপিটো বহুত দূৰত আৰু এইবাৰ অসমৰ মানুহে নৰেন্দ্ৰ মোদীক ভোট দিব কাৰণ অসমৰ মানুহে বুজি পায় যে নৰেন্দ্ৰ মোদী যদি তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হয় আমাৰ ৰাজ্যখন বহুত দূৰ আগুৱাই যাব যি ব্যক্তিয়ে আজিলৈকে নৰেন্দ্ৰ মোদীক সমালোচনা কৰিলে সংসদৰ ভিতৰে বাহিৰে যি ব্যক্তিয়ে নৰেন্দ্ৰ মোদীৰ প্ৰত্যেকটো নীতিৰ বিৰোধিতা কৰিলে তেওঁলোকৰ বিৰুদ্ধে এইবাৰ মানুহে ভোট দিব আপ CPIML CPM এওঁলোকে নিজৰ ভিতৰত কাজিয়া কৰি থাকিব আৰু বিজেপিয়ে 13খন আসনত জিকি লোকসভালৈকে যাব মোদী মোদী ডাঙৰীয়া মই এতিয়া ৰেলি কৰিম সৰ্বোচ্চ দি দিম দলৰ কাৰণে যেইদিনাখনে মনোনয়ন আৰম্ভ হ'ব দলৰ কাৰণে যি শৰীৰত আছে সেইখিনিও দি দিম কাৰণ বিজেপি জিকিলেই মোৰ অসমৰ উন্নতি যেনেকৈ অসমৰ কাৰণে মানুহে কয় নাই যে তেজ দিম কিন্তু তেজ দিলেতো অসমখন ভাল নহব আমি কি কৰিম আমি অসমক দিনে ৰাতিয়ে সেৱা কৰিম আৰু অসমক সেৱা কৰাৰ আটাইতকৈ ভাল ৰাস্তাটো হৈছে বিজেপি গতিকে আন্দোলন নাই ধৰ্ণা নাই পিকেটিং নাই মাত্ৰ ডেভেলপমেণ্ট বিকাশ নিবনুৱাৰ সমস্যা সমাধান এইবিলাকে আমাৰ কাম যিমান মহিলা আছে পুৰুষ আছে যুৱক আছে আজি আপোনালোকে হিচাপ কৰিব যে আমাৰ দিনত যিমান মুছলমান ল'ৰা ছোৱালীয়ে মেডিকেলত ছিট পাইছে কংগ্ৰেছৰ দিনত তাৰ 100 ভাগৰ একেও পোৱা নাছিল আজি যিমান মুছলমান মানুহে অৰুণোদয় পাইছে কংগ্ৰেছৰ দিনত 1 টকাও পোৱা নাছিল গতিকে যোনে ডেভেলপমেণ্ট বিচাৰে তেওঁ আমাক ভোট দিব যোনে কমিউনিয়েল পলিটিক্স কৰি থাকে সি আমাক ভোট নিদিয়ে এতিয়া চাওক একমাহ পিছত আপোনালোকে পৰ্টেলত খবৰ ল'ব আবেদন কৰা মানুহৰ সংখ্যা কিমান এনে এইবিলাক পৰিৱেশ এটা হৈছিল অসমত আজিলৈকেতো এখনো এপ্লিকেশ্যন কৰা নাই আজি 6 দিন হৈ গ'ল গুজৰাটত চিটিজেনশ্বিপ মানুহে লৈ ল'লে অসমৰ পৰা এখনো এপ্লিকেশ্যন কৰা নাই এইবিলাক এনে এটা 5জন শ্বহীদৰ মৃত্যুৰ দাম বহুতে দিব লাগিব ইমান দিন বিজেপিক ধৰি আছিলতো দুমাহ পিছত মই প্ৰেছ কনফাৰেন্সত কম জুবিন ভাল ল'ৰা জুবিনৰ লগত মই বিতৰ্ক ভাল কৰি হাৰিব 3-4 লাখ মই ব্যক্তিৰ কথা নকওঁ কোন হাৰিব মই নকওঁ সৰ্বানন্দ সোণোৱাল 3-4 লাখ ভোটত জিকিব তপন গগৈ 3-4 লাখ ভোটত জিকিব কামাখ্যাত আছাইটো ধুমুহাৰ সৃষ্টি কৰি জিকিব নগাঁওটো আমি অলপ কম ভোটত জিকিম 50,000-1 লাখ জিকাটো জিকিম 50,000-1 লাখত জিকিম ধুবুৰীটোত এইবাৰ চাওক মই না আজমল আৰু ৰকিবুল হুছেইনৰ যুদ্ধত আমি নাই ধুবুৰীত আমাৰ ইমানে কাম যে 4টা এছেম্বলিত আমি লিড পাব লাগে গতিকে আমি ধুবুৰীত 26ৰ বিধানসভাত যাতে আমি 4টা জিকিব পাৰোঁ সেইকাৰণে আমাৰ ফোকাছ ধুবুৰীত 4টা এছেম্বলি ছিটত থাকিব য'ত আমি জিকিব পাৰিম
সময় রোজা ধরছ কি না খবর ভাল একদম খবর ভাল বহুত বহুত ধন্যবাদ সব ভাল আছে তো খবর ভাত খোৱা নাই না খাইছে কোনে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদে আমার মাজত উপস্থিত হয়েছে তেখেতক মঞ্চ দখল গ্রহণ করবলে অনুরোধ জানাইছে শ্রীযুত কিশোর কুমার উপাধ্যায় দ্য স্টার্টআপস অলসো উই আর গোয়িং টু দ্য নেক্সট লেভেল ইতিহাসের পাতত লিপিবদ্ধ হয়ে থাকিব কারণ আজির দিনটোত মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় কৰিব লাগে নিয়োগ সৃষ্টি কৰিব লাগে সেই ৰাজ্যত বৃহৎ উদ্যোগ স্থাপন হ'ব লাগিব আজি আমি স্কিমটো আৰম্ভ কৰিছো 10,000 লৰা ছোৱালীৰ ভিতৰত 1,00,000 লৰা ছোৱালী এইবাৰ ভগে সৃষ্টি উদ্যোগ প্ৰাইভেট লিমিটেডৰ প্ৰতিনিধি পাৰ্টী কাৰ্বাৰ হেবলৈ অনুৰোধ জনাইছো প্ৰতিনিধি পাৰ্টী কাৰ্বাৰ হেবলৈ অনুৰোধ জনাইছো অনুদান বিভাগ